হে মানে once again welcome back to my channel টেকস নিজান আহিছে এটা বেলেগ বস্তু মানে ভাবা নাছিলো কেতিয়াও যে স্পন্সৰশ্বিপ পাম মিভিৰ পৰা বা পাইছো ফাৰ্ষ্ট টাইমৰ কাৰণে চাব পাৰে এইটো পেকেজ আহি ৰেডি মোৰ ওচৰত মিভিৰ পৰা কেনেকৈ পালোঁ তো সেইটো মই নাজানো কেনেকৈ পালোঁ মানে কি মই মোৰ ইউটিউব ডিছক্ৰিপশ্যনত দিয়া আছিল মোৰ কি কয় এইটো বিজনেছ এনকুৱাৰী বুলি দি মই ইমেইলটো দি দিছিলোঁ তেনেকৈ কি জানি মোৰ ইমেইলত আহিল মেছেজ আহি কিনে মই ৰেছপণ্ড কৰিলোঁ আফটাৰ ডেট মোক ফোন কৰি কিনে মিভিৰ পৰা স্পন্সৰশ্বিপ প্ৰথম লাঞ্চিঙৰ লগালগ স্পন্সৰশ্বিপ কিবা মিভি 4S60 নে কি J60 নে A60 নাজানো দেখাই আছোঁ গোটেইখিনি আপোনালোকক আনবক্সিং কিবা কিবি আৰু এখন কীবৰ্ড আনিলোঁ সেই চাওকে বেলেগ লাইট জ্বলি থাকে ANT স্পৰ্টছৰ আৰু বাকী বলক বিচনাতে খুলি লওঁ আৰু বস্তুটো যিহেতু বহুত ডাঙৰ বস্তু বিচনাতে খুলোঁ বাকী খুলি লৈছোঁ আগতে খুলি চাব লাগে না সেইটো কাৰণে বক্স চাওক হে গাইজ ইমান ডাঙৰ বক্স এটা প্ৰথমবাৰৰ কাৰণে মিভিৰ পৰা ফ্ৰীতে পোৱা হৈছে ফ্ৰী ৱাও প্ৰাউডলি মেড ইন ইণ্ডিয়া বাক্সাগেট চাইডত মিভি বেয়া নাপাবি পইচা আৰু নোখোজবি আৰু আচ্ছা মানে এইটো বেটাৰীত নচলে চাৰ্জাৰ একডাল আছে এইফালে কিবা সেইটো নেকি আৰু একডাল সেই কেবল এই অক্স কেবল আৰু এতিয়া বলক আনবক্সিংটো আৰম্ভ কৰোঁ ইফাল দি এটা এনেকৈ ইফাল দি এটা এনেকৈ আৰু তাৰপিছত কেনেকৈ আৰু এই কিবা কিবল ঠনাহে আহিছে চ' বলক চাওঁ কি আহিছে আৰু প্ৰথমটো এই জেলে আছে মানে বস্তুডাল এনেকৈ আহিছে এনেকৈ বয়া ওজন 3 কেজি মানটো হ'বই আৰু ভিতৰত আহিছে আপোনালোকৰ এখন কিবা এইখন কাগজ পত্ৰ আৰে মিভিৰ ইডাল চাই লওক চিনেমেটিক মোক চাই লওক Try to sleep, I feel so bad. I should leave them by the time it's done. এই ভৰিখন ইগনোৰ কৰিব বাকী কি বস্তু আছে মানে কি বস্তু এইটোৰ ভিতৰত কৰিব পাৰি কি নৰি চাউণ্ড কেনে গোটেইখিনিতো দেখাব লাগিব যিহেতু স্পন্সৰশ্বিপ দিছে মই দেখাব লাগিব চাওক আপোনালোকে বস্তুটো কিনিবা খোজে যদি বঢ়িয়াকৈ ফ্লিপকাৰ্টৰ লিংক মই ডেছক্ৰিপশ্যনত বহি থৈ দিম তাতে যাই কিনে কিনি ল'লে ভাল বহি তো এই ধাব্বাকেইটা লৈ কেইটা ভাল লাগছে কিবা এটা খেলবা পাৰি এণ্ড ফ্ৰণ্টৰ চাইডে চালি 3 কেজি মান ওজন হ'ব মই কৈছোঁ আৰু ডাঙৰ আছে দেই বস্তু ডাঙৰ আছে এতিয়া মই ধৰক চাওক মই কেনেকৈ দেখাওঁ এই বিচনাৰ হেৰিটো দেখাওঁ চাব এইখন বিচনা মই ৱাইড এংগল দেখাই আছোঁ তো সেইটো কাৰণে গম পোৱা নাই এইটো চাওক ইমানখিনি মই টেবুলখনত যদি দেখাওঁ আপোনাৰ তো চাওক কিমানখিনি হয় প্ৰায় টেবুলখনে আগ্ৰে আৰু বঢ়িয়াকৈ তো ডাঙৰ আছে মই যদি এনেকৈ ইখন লেন্সত দেখাওঁ গম পাব ডাঙৰ আছে কিন্তু মই ৱাইড এংগল কৰি দিলে গম নাপায় যে ডাঙৰ আছে মোৰ গিটাৰটোৰ সমান কৰিব গ'লে গিটাৰটোৱে সমান হেনে গিটাৰটোৰ সমান ওজন 3 কেজি মান হ'ব 2 কেজি মান হ'ব বস্তুটো আৰু স্পীকাৰকেইটা ইয়াতে গমে পায় অলপমান যদি চাহ পৰে এইগিলা আপুনি দেখিছে কিজানি এইখিনি চাওক আৰু ওপৰত দেখি আছে এনেকৈ কিবা চিলা একদম কিন্তু এইখন হেৰি নহয় হা মানে এই যে হেৰি থাকে পাছিভ ৰেডিয়েটৰ নে কি বুলি কয় সেইটো নহয় এইখন টিপা নাখায় এইফালে চুইচ আছে অন অফ চুইচ কিবা এইফালে মানে এইটো অন কৰিব পাৰি এইটো অন ভলিউম বাৰু এইটো কিবা আৰু এইটো মোড নে কি আৰু এটা ইয়াৰ লগত আৰু এটা ৰিম'টো আহে দেখাই আছোঁ আৰু ৰিম'ট আহে এইটো ইয়াতে কি আছে চাওঁ ইয়াতে চাই লওক খালি ইয়াতে মোড আছে আপোনাৰ মোডত মানে কি হয় আপোনাৰ এই এটাত আছে আপোনাৰ মিউজিক মোড এটা আছে নিউজ মোড আৰু এটা আছে আপোনাৰ মুভি মোডত আপোনাৰ বঢ়িয়া ক্লিয়াৰ চাউণ্ড আহে মিউজিক মোডত আপোনাৰ বেছটো ইনক্ৰিজ কৰি দিয়ে মানে বেছ বহুত বুমকৈ থাকে আৰু চাউণ্ড কৈছোঁ মই ইউজ কৰিছোঁ এইটো একদিনমান ইউজ কৰি হেনে আৰু পেকেট কৰি বনাইছোঁ আল্টিমেট চাউণ্ড মই ভাবা নাছিলোঁ যে 3,000-3,500 টকাৰ বস্তু এটা 3,500 টকা তিনি নহয় 3,500 টকাৰ বস্তু এটা ইমান আল্টিমেট চাউণ্ড দিব আপোনালোকক শুনি আছোঁ বাহা মাখাই বছ যন্ত্ৰণা দিছে মিভিটো উল্টাকৈ থ'ব নোৱাৰা ইজ্জতৰ কথা আছে
এতিয়া এইটো লগাই দিওঁ এতে ব্লুটুথ মোড এই লাইট এটা জ্বলছে লাইট কানেক্টেড বোলে মোৰ লেপটপৰ লগত এতিয়া কথা হ'ল চাউণ্ডটো কেনেহেন দেখাবৰ কাৰণে মোৰ ইফালে লেপটপৰ লগত কানেক্ট হৈ গৈছে তো মোৰ আৰু বক্সটো এতে আছে লেপটপত এটা মই গান দিওঁ এতিয়া ইউটিউব অন হৈ আছে আৰু NCS লগাই দিছোঁ NCS নহ'লে আৰু This is the quality of Mivi. শুনলে আপোনালোকে সাউন্ড একদম মানে ৩,৫০০ টাকাৰ বক্স এটাত যোনটো কোৱালিটি মিভিয়ে দিছে ইণ্ডিয়ান প্ৰডাক্ট তাতে আৰু ইণ্ডিয়ান প্ৰডাক্ট আপোনালোকে ডেম চিয়'ৰ লওক মই স্পনচাৰশ্বিপ বুলি কোৱা নাই যে স্পনচাৰশ্বিপ আপোনালোকক ল'বা ক'ব লাগে সেইটো নহয় আপোনালোকে চাউণ্ডটো যদি ডাইৰেক্ট শুনে তেতিয়ানে গম পাব যে কি চাউণ্ড দিছে মিভিয়ে ইয়াতে মানে আমাৰ এটা আছিল আৰু বটৰ এটা আছে 40 ৱাটৰ এই যে ইমান ডাঙৰ লয় ৮,০০০ না কি লৈছিল আৰু মোৰ JBL Flip 3ও আছে হা এই দুটাৰ কম্পেৰিজন এইটো চাউণ্ড বহুত বেছি যায় আৰু বহুত ক্লিয়াৰ বহুত বেছ ভাল এইটো চবেই কৈছে যায় ওচৰত চাবা আহিছে এই প্ৰডাক্টটো মোৰ মানে মই এইটো বেছি বুলি কৈছিল তো চাবা আহিছে আৰু তো মিভিৰ পৰা এইটোৱে প্ৰডাক্ট আৰু যদি কিবা প্ৰডাক্ট এনেকুৱা স্পনচাৰশ্বিপ পাওঁ আপোনালোকক দেখাই থাকিম কেনেকুৱা কি আৰু ফ্লিপকাৰ্টৰ লিংকটো ডিছক্ৰিপশ্যনত আছে যাই কিনে কিনিব পাৰে 3,500 অনলি মিভিৰ তৰফৰ পৰা এইটো কিবা 4S60 নেকি সো আজিৰ কাৰণে এইখিনিয়ে যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক সাবস্ক্ৰাইব কৰিব নাপাহৰিব টিল দেন বাই বাই টেক কেয়াৰ আৰু জয় অসম আৰু একবাৰ গান বজাই দিওঁ চাওক